তুমি হুনকালে মোক তোমার পাপার লগত কথা পটাই দিয়া নহলে তুমি নিজে পাতি ডিল টু ফাইনাল করা ওকে ওকে মই পাপার লগত কথা পাতিম তোমাক জিমান পাৰো হেল্প কৰিবলৈ চেষ্টা কৰিম আৰু মোৰ পাপাৰ ওপৰত ফিয়েট আছে তোমাক যিমানখিনি টকাৰে প্ৰয়োজন হয় মোৰ পাপাই সিমানখিনি টকা দিয়ে তোমাক হেল্প কৰিব কিন্তু আমাৰো এটা চৰ্ত আছে সৰুকে সৰুকে কি চৰ্ত এতিয়া কি মাখি মাৰি থাকিবি নে কিবা কবি কবলে কি আছে আৰু প্লেনটো কি কৰো একো পাত্তাই পোৱা নাই প্লেন বুলিবলৈ কি আছে ডাইৰেক্ট মায়াক শ্বুট কৰিলে হ'ল কথাটো ইয়াতে শেষ হৈ নাযায় পাব্লিক প্লেচত কাৰোবাক গুলি মাৰি অহাটো ইমান সহজ কথা নহয় মানুহে পালে লাইফ চেচ সেইবুলিতো হাতপতি বহি থাকিব নোৱাৰো ইফালে চহৰীয়াই টাৰ্গেট দিছে অহাকালিৰ ভিতৰত যদি মায়াক আমি মাৰিব নোৱাৰো তেনেহ'লে আমাক মাৰি পেলাব আমাৰ বছ থাকিব লাগিছিল আজি বছ থকা হ'লে আজি এনেকুৱা অৱস্থা নহয় কেতিয়াও হাজাৰ গালি পাৰিলেও আমাক কিন্তু গাইড কৰিছিলে আৰু বছক মৰাৰ বদলা আমি ল'ব লাগিব বুজিছ এইবোৰ কথা ভাবি থাকি লাভ নাই আজি মুঠতে আমি মায়াক মাৰিবই লাগিব ঠিকে কৈছ তই নহ'লে বছৰ আত্মাই শান্তি নাপাব কেতিয়াও এতিয়া ক'ত কেনেকৈ মাৰিবি সেইটো ভাব এটা কাম কৰোঁ পাব্লিক প্লেচত মৰাতকৈ তাৰে ঘৰত যাই শ্বুট কৰি থোৱা হওঁগৈ হেল্ল' হয় ছাৰ অ'কে কি ফাইল ছাৰ ঠিক আছে অঁ ঠিক আছে কি কৈছে মায়াক মৰাৰ আগতে ফাইলত এটা চহী কৰাই ল'বলৈ কৈছে আমি কি ঘৰটো একেবাৰে এৰি থৈ যাবগৈ লাগিব নেকি একেবাৰে নহয় যিটো ছাৰ যেতিয়া কেছটোত জিকিব তেতিয়া আমি আকৌ প্ৰপাৰ্টিবোৰ ঘূৰাই পাম আৰু যদি কেনেবাকৈ হেই জিতু ভিতৰলৈ যোৱাচোন তুমি অলপ কাইলৈ উকিলজনে কিবা চলিউশ্যন ওলাব বুলি কৈছে নেকি মেম এতিয়া সকলোবোৰ কেছটোৰ ওপৰত ডিপেণ্ড কৰিব কেছটো ভালদৰে ছল্ভ হ'লে মা দেউতাৰ প্ৰকৃত হত্যাকাৰী কোন সেয়া ওলাই পৰিব মোৰ মতে কিন্তু ৰাণাৰ হাতত বহুত ডাঙৰ এটা প্ৰমাণ আছে নহ'লে সি সাক্ষী দিম বুলি কোৱাৰ কাৰণে তাক কেতিয়া হত্যা কৰি নাপেলায় মই জানো বিজিত আৰু সেইখিনি ময়ে উলিয়াব লাগিব কিন্তু কেনেকৈ উলিয়াবা ৰাণাৰ গোটেইকেইটা ঠিকনালৈ গৈছোঁ মই তাত গ'লে নিশ্চয় কিবা না কিবা এটাতো বিচাৰি পামেই কিন্তু এইবোৰত লাগি থাকিলে অৰ্ণৱৰ কেছটোৰ কামটো নহ'বগৈ কাৰণ কাইলৈ কেছৰ তাৰিখ পৰিছে কোৰ্টত আমাৰ হয়তো তেতিয়া আমাৰ পুৰণা ঘৰটোও নাই বা ইয়াৰ পৰা ওলোৱাৰ পিছত আমি ক'ত থাকিম এক লাখ টকা বেংকত জমা পইচা যিকেইটা আছিল গোটেইকেইটা উলিয়াই দি দিলোঁ কিন্তু আপুনি মোক নোকোৱাকৈ এই কামটো কৰিলে যে তোক কোৱা হ'লে কাকো নোকোৱাকৈ দবাই ৰাখিব পাৰিলিহেঁতেন জানো মায়াকটো কলিয়েইহেঁতেন তাৰমানে আপুনি কথাটো মায়াকো কোৱা নাই কোৱা হ'লে মোক টকাখিনি দিবলৈ দিলেহেঁতেন জানো পাঁচ মুহূৰ্ততে ঘূৰাই দিয়ালেহেঁতেন এতিয়া তাই ইমান বিপদৰ সময়ত ইমানখিনি টকা ক'ত পাব মই নিজেই কিবা এটা ব্যৱস্থা কৰিব পাৰিম বুলি ভাবিছোঁ সেয়েহে উকিলজনক টকাখিনি দিছো আপোনাৰ সিহঁত দুটালৈ ইমান মৰম নে আমাৰ বাহিৰেনো সিহঁতৰ নিজৰ বুলিবলৈ আছে কোন অঁ সিহঁত সৰু থাকোঁতে মই অকণমান ভয় কৰিছিলোঁ সিহঁতক চপাই ল'বলৈ কিন্তু পিছলৈ সিহঁতে আমাৰ কাৰণে যিখিনি কৰিলে সেইখিনি মই কেতিয়াও পাহৰিব নোৱাৰোঁ মনত পেলাচোন
তোর অসুখের সময় মায়ায় সহায় নকরাহেন তোক মানে ঘুরাই নাপালোহেন। আজি তাই বিপদের সময় আমিয়ে যদি আগবাড়ি না যাও তেনহলে কোন যাব? আপনি টকাখিনি দিয়ার কারণে মই বেয়া পোৱা নাই নহয়, মোক নজনোৱা কারণেহে তেনেকে কইছো। পিছে উকিলজনে কি কলে? এ র কেদালক মই লগে করা নাই। কিয়? এই লগ পালেই পয়সার কথা সোধে, মই বাকিখিনি যোগাড় করব পড়াই নাই নহয়, সেকারণে ফোনটো অফ করে থৈছো। ও মানুষটুয়ে যদি কেসটো নেখেলো বুলি কই দিয়ে তেতিয়া দেখুন আপনার পয়সাখিনি এনেই যাব। না যায়, কালি বোলে তেও অফিসার স্টাফর লগতে কথাটো আলোচনা করেছিল, হেমন্তই মোক কইছে নহয় রাতি মায়াকো ফোন করেছিল। কেসর তারিখটোনো কেতিয়া পড়িছে? কাইলৈ। তো হেৰি কচুন, মোলে খাবলে কিবা এটা যোগাড় কৰকচোন যা, মই ফাৰুককে ফেক্টৰী পাওঁ হ'গে, ফেক্টৰী কমৰ্চাৰীখিনিৰ লগতো পাতি চাওঁ, আমাৰ ইউনিয়ন ফাউণ্ডেশ্যনৰ পৰা কিবা দিয়ে নেকি। বলক মই ভাত বাঢ়োগৈ। অ তাকৰকে দিবি, কেইটামান টিফিনত অৰুণাবলৈও ভৰাই দিবিচোন, মই বাহিৰে বাহিৰে থানাত সোমাই যাম এপাক। কিন্তু সেইটো কেতিয়াও সম্ভৱ নহয় বিজিৎ। কিয় সম্ভৱ নহ'ব? মই কি তোমালোকৰ পৰিয়ালৰ মানুহ নহয়? মানিছোঁ তুমি আমাক বহুত ভাল পোৱা, কিন্তু সেই বুলি আমিতো তোমাৰ ওপৰত বোজা হৈ পৰিব নোৱাৰোঁ। আপোনজন কেতিয়াও আপোনজনৰ ওপৰত বোজা হ'ব নোৱাৰে ৰিয়ান। বায়ে তোমাৰ এই প্ৰস্তাৱটো কেতিয়াও মানি নলয় বিজিৎ। বাক বুজোৱাটো মোৰ দায়িত্ব, ফাৰ্ষ্ট অফ অল তুমি কোৱা তুমি ৰাজি আছা নে নাই। মোৰ কথাটো মেইন নহয় বিজিৎ, মেইন কথাটো হৈছে তোমাৰ এই ফ্লেটটোত আমি সকলোবোৰ বহুত অসুবিধা হ'ব একেলগে থাকিলে। সুবিধা অসুবিধাটো তুমি মোৰ ওপৰত এৰি দিয়া। এতিয়া চোৱা এই সময়খিনিত একেলগে কিমানখিনি প্ৰব্লেম আহিছে, আপোন মানুহখিনি যদি একলগ হৈ নাথাকোঁ তেতিয়া শত্ৰুৱে যথেষ্ট সুবিধা পায়। তুমি বুজি পাইছা ন মই কি কৈছোঁ? ঠিক আছে বোলা, বাক এবাৰ কথাখিনি জনাই লওঁ। ভেৰি গুড, আপোন মানুহবিলাকে এনেকৈ হাতত হাত ধৰি থাকিব লাগে, বোলা। মজদুৰখিনিৰ দেখোন নিজলৈকে পইচা নাতে, সিহঁতেনো মায়াক টকা দি সহায় কৰিব পাৰিবনে? কি কথা ক'বলৈ আহিছো তই? মায়া আৰু অৰুণাভৰ কাৰণে সিহঁতে জান দিব পাৰে, আজিলৈকে মজদুৰবিলাকৰ প্ৰত্যেকটোৰে নাম মই নাজানিব পাৰোঁ, মায়া কিন্তু জানে। ইমানেই আন্তৰিকতা সিহঁতৰ মাজত, আৰু আমাৰ ফাণ্ডতো কিছু টকা ওলাব দেচোন। হে প্ৰভু, সকলোবোৰ ভালে ভালে হৈ গ'লে হ'ল আৰু। পেহা, পেহী, পেহা আপুনি ক'বলৈ যায় নেকি? ফেক্টৰী পৰা আহো বুলি ভাবিছো, এ তোমাৰনো আজি হঠাতে কি মনত পৰিল? মোৰ আচলতে আপোনালোকক কথা এটা জনাবলৈ আছিলে। তুমি আগতে বহি লোৱাচোন। বাহ, মায়া মেডাম বহুত বিপদত পৰিছে পেহী। তেওঁৰ ঘৰৰ প্ৰপাৰ্টিৰ কাগজখিনি চুৰ হ'ল। চুৰ হ'ল? কেনেকৈ? তেওঁ কোৱা মতে ৰক্তিমে চুৰ কৰিছে হেনো। ইয়াক আজি মই? কিন্তু পেহা, আমাৰ হাতত একো প্ৰমাণ নাই। এই প্ৰমাণ সমান হৈ থাকিব, ঐ দাখন কৰ, দাখন কৰ। পেহী ৰখাওকচোন পেহাক, ইমান খং নহয় মানুহজন, কি যে কৰিছে নহয়। ইয়াক আজি মই চাফা কাটি দিম। এনেকুৱা কৰিলে মেডামে উলিয়াব নোৱাৰিব অৰুণাভ ছাৰক। আপুনিনো ধৈৰ্য ধৰি কথাখিনি শুনি নলয় কিয়? মই তোমাৰ এই প্ৰস্তাৱটো মানি ল'ব নোৱাৰিম বিজিৎ। মই আপোনাক প্ৰস্তাৱ দিয়া নাই মেম, মই আপোনাক অনুৰোধ কৰিছো, নহলে আপুনি ইমান কষ্টত কেনেকৈ থাকিব? ইমানো একো কষ্ট নহয়, এইবিলাক সকলোবোৰৰ অভ্যাস আছে আমাৰ। তুমি মিছাতে আমাৰ কাৰণে বিপদত পৰিব নালাগে। আপোনালোকক মোৰ লগত ৰাখিলে মোৰ আকৌ কি বিপদ হ'ব মেম? মোৰ ভালহে লাগিব, আপোনাৰ আৰু ছাৰৰ কাৰণে মই কিবা এটা কৰাৰ সুযোগ পাম। কিন্তু আমাৰ লাইফটোৰ লগত তোমাৰ লাইফটো বহুত ৰিস্কত আহি যাব বিজিৎ। জি আহে আহক মেম, মুঠতে এতিয়া আমি সকলোৱে একেলগে মিলি যুঁজিব লাগিব। আপুনি নিজৰ কথা নাভাবিলেও অন্তত ইহঁত দুটাৰ কথা ভাবকচোন, আপুনি ভাবিছে নেকি আপোনাক অকলে এৰি সিহঁত থাকিব বুলি? সিহঁত দুটা নিজৰ নিজৰ ঘৰলৈ যাবগৈ লাগিব। তাতকৈ আমাক মাৰিয়ে পেলাওক মেডাম, এনেকুৱা পৰিস্থিতিত আপোনালোকক আমি অকলশৰে এৰি থৈ যাব পাৰিম নেকি? এনেকুৱা পাপ কাম মই জীৱনত কেতিয়াও কৰাও নাই আৰু নকৰোঁ। আপুনি যদি ফুটপাথত থাকিবলগীয়া হয় তথাপিও আমাৰ আপত্তি নাই, মুঠতে আমি আপোনাৰ লগত থাকিমেই। ঠিক আছে দিয়া বিজিৎ, তোমাৰ তাতে থাকিম আমি। ঠিক আছে, অৰুণাভক উলিয়াই অনাৰ পাছত মই কিন্তু এই ৰক্তিম বোলাটো কাটিমেই কাটিম, তাৰ পাছত যি হয় হৈ থাকিব। ওহ ৰাম, এই মানুহজনে মানে অনবৰতে কাটো মাৰোকেই থাকিব। যিবোৰ কাণ্ড কৰি থাকে সেইবোৰ কেনেকৈ মনে মনে সহ্য কৰি থাকিব পাৰি, তেজ গৰম উঠি যায়। আচ্ছা এতিয়া এইবোৰ বাদ দিয়কচোন,
মায়াই যে সকলোবোৰ বন্ধকত দিম বুলি ঠিক কৰিছে, আপুনি পিছে কি ভাবিছে? ভাবিবলৈ কিটো আছে আৰু, আমাৰ লগত থাকিব। কিন্তু বিজিতেও তাৰ ঘৰত থাকিবলৈ কৈছে মেডামক। বিজিতৰ ঘৰত কিয় থাকিব আকৌ? নিজৰ ঘৰখন থাকোঁতে বেলেগৰ ঘৰত কিয় ভাড়া লৈ থাকিব? ভাড়া ঘৰৰ মালিকে নিদিলে বেলেগত ভাড়া ঘৰ ল'ম, তথাপি গোটেইকেইটা একেলগেহে থাকিম। হ'ব দিয়ক, আপুনি এতিয়া যাওক, নহ'লে ফেক্টৰীলৈ দেৰি হ'ব। হ'ব, সদ্যহতে মই যাওঁ বাৰু। কিন্তু প্ৰীতি, মায়াক কৈ দিবা ঘৰৰ পৰা চিধাই যাতে তাই ইয়ালৈ আহে, নহ'লে কিন্তু এইখন জেং হ'বগৈ। ঠিক আছে পেহা। ঐ মই যাওঁ, তই থাকিবি। ঠিক আছে যাওক। মানুহটো নহয় কেতিয়াবা একেবাৰে সৰু ল'ৰাৰ নিচিনা কৰে, কিবা অকৰাৰ নিচিনা। আচলতে মানুহজনৰ মনটো বিৰাট চাফা যে সেইকাৰণে কথাবিলাক এনেকৈ কয়। তেওঁৰ মনত যিটো পেটতো সেইটো। এনেকুৱা মানুহবিলাকৰ জীৱনত বিপদ বেছি। তথাপিও জানো কথাবোৰ বুজালে বুজে। বাৰু তুমি কোৱাচোন মায়া কেনে আছে? আপুনি বহুত কেয়াৰফুল থাকিব লাগিব মায়া। কেয়াৰফুল মানে? কাৰ পৰা কেয়াৰফুল হ'ব লাগিব মই? আমি শুনিছোঁ আপোনাক মাৰিবলৈ কাৰোবাক কণ্টেক্ট দিয়া হৈছে। হোৱাট? একচুৱেলি আপোনাক জনাম বুলি ভবা নাছিলোঁ, কিন্তু এতিয়াও আমি ল'ৰাকেইজনক কৰেক্ট কৰিব পৰা নাই। তালাচী চলি আছে আৰু এইকেইদিন আপুনি ঘৰৰ পৰা ওলাই নাযাব। আৰু এনি টাইম মই আপোনালোকৰ আগফালেই থাকিম, আপুনি ক'ৰবালৈ গ'লে মোৰ লগতো যাব পাৰিব। ঠিক আছে, আমি এতিয়া আহিছোঁ, পাৰাপক্ষত আপুনি দুদিনমান অফিচত নাযাব। কিন্তু মই কাকো ভয় কৰি থকাৰ বিধৰ নহয় ইন্সপেক্টৰ। আপুনি আমাৰ কথাটো বুজা নাই, ল'ৰাকেইটা সৰু, সিহঁতে মাৰিবলৈও ভয় নকৰে আৰু মৰিবলৈও ভয় নকৰে। বাৰু আমি এতিয়া আহিছোঁ। ছাৰ ছাৰ কি হ'ল? ছাৰ সিহঁত বৰ ডেঞ্জাৰ ন, পিষ্টল চিষ্টল ময়ো কিবা এটা পোৱাহেঁতেন। হয় নেকি? বলক, আপুনি ইয়াত থাকিব নালাগে। এ নেলাগে দিয়ক, মোৰ আৰু সেই লাঠিডালেই কাফি, মই আগফালে আছোঁ ছাৰ। চাওক মায়া, আপোনাক এটা ৰিকুৱেষ্ট কৰিছোঁ, যিহেতু অৰ্ণৱ আপোনাৰ লগত নাই, গতিকে এইকেইদিন কাকোৱে আপুনি বিশ্বাস নকৰিব। আই আণ্ডাৰষ্টেণ্ড ইন্সপেক্টৰ। ঠিক আছে, এতিয়া মই আহিছোঁ। হয় মেম, তেখেতক অলৰেডি 6,00,000 দিয়া হৈছে। হোৱাট? মোক নুসুধাকৈ ইমানখিনি টকা কোনে দিলে? চৰি মেম, আচলতে আপুনি জানিলে গালি পাৰিব বুলিহে জনোৱা হোৱা নাছিল। সকলো অফিচ ষ্টাফে মিলি 500,000 আৰু প্ৰভাত পেহাই 1,00,000 দিছে। আচৰিত হেমন্ত, তোমালোকে মোক নুসুধাকৈ ইমানখিনি আগবঢ়াব নালাগিছিল। পেহাইও এইটো কাম ভাল নকৰিলে, মইতো তোমালোকৰ পৰা সহায় বিচৰাই নাছিলো। একো নহয় দিয়ক মেম, ইমান সপা টকা আপুনি ক'ত পালে হয়? তাতে বা আকৌ কোৰ্টৰ জৰিমনা কিমান ভৰিবলগীয়া হয় সেইটোতো আমি গম নাপাওঁ। একদম নেহেলিবি কোনেও, নহ'লে চুট কৰি দিম। ঐ ৰহ, ক'ত গৈছ? একদম নেহেলিবি। কোন হ তহঁত আৰু কিয় আহিছ ইয়াত? চুপচাপ চাইন কৰ। কি হয় এইবোৰ? যি কৰিব দিছো কৰ, নহ'লে চুট কৰি দিম ইয়াক। কৰিছোঁ কৰিছোঁ, মাত্ৰ মই পঢ়ি ল'বলৈ খুজিছোঁ। জলদি পঢ় পঢ় জলদি। কি কৰি আছ? পঢ়। প্ৰভাত আহোঁতে দেৰিয়ে হৈছেগৈ ন? হয়, ফেক্টৰী কামত গৈছে নহয়, আহোঁতে প্ৰায় দেৰিয়ে হয়। আচ্ছা, আজিকালি চাকৰিৰ পৰা দেৰি কৰা হয় বুলি ক'লে ভয়েই হৈছে। মানুহবোৰে যিহে অটপালিকৈ গাড়ী বাইকবোৰ চলাবলৈ লৈছে, এই অফিচৰ পৰা আহি থাকোঁতে ভগৱানে নকৰক কোনোবাই কেনেবাকৈ। বুজি পাইছা নহয়, আজিকালি আকৌ আগতীয়াকৈ গম পাই নাযায় নহয়। আপুনি আচলতে কি কৈ আছে মই বুজা নাই। তুমি বুজি পাব নালাগে, তুমি প্ৰভাতক কথাখিনি বুজাবা, কাৰণ সি আজিকালি ঘপককৈ উত্তেজিত হৈ পৰে নহয়, যিটো তাৰ বাবে বৰ হানিকাৰক। আৰু চোৱা,
আজি মায়াই যাৰ বিৰুদ্ধে কেছ খেলি আছে সেই মানুহবোৰ মই জনাত বহুত বেছি ভয়ানক। এই পৰাপক্ষত তাৰ পৰা আঁতৰি থকাই ভাল দিয়াচোন, নহলে অ আজিকালি এক্সিডেণ্টবোৰ দেখি চাই নহয়, অ মানুহক বাহানা এটাহে লাগে। হ'ব বাৰু, মই তেখেতক বুজাম, কিন্তু ছাৰ আপুনি কেনেকৈ গম পালে? চোৱা, যোৱা 40 বছৰে মই এই কোম্পানীটোত কাম কৰি আছো, গতিকে কোম্পানীটোৰ বাহিৰে ভিতৰে কি হৈ থাকে মই সকলো গম পাওঁ। আৰু এটা কথা, পাৰিলে তুমি মায়াক বুজাবা, তাই আৰু সেই পুৰণা ঘাঁবোৰ বিচাৰি থকাতকৈ আমাৰ বাবাক লকআপৰ পৰা কেনেকৈ উলিয়াব পাৰি তাতেই মনোযোগ দিয়া উচিত, নহলে সিহঁত যিহে মানুহ শেষত গৈ তাই বাবাকো নাপাবগৈ পাৰে। বাৰু মই আহিছো দিয়া। অ' প্ৰভাতক কিন্তু কথাখিনি ক'বলৈ নাপাহৰিবা দেই। মোৰ দাদাবোক কোনে মাৰিছিলে? তুমিও যে আৰু দেই, জন্ম মৃত্যু বিবাহ এইবোৰ সকলোবোৰ কপালৰ লিখন। এতিয়া চোৱা, তোমাৰ কপালত মৃত্যু লিখা নাই, গতিকে তুমি বাচি আছা, গতিকে এইবোৰ মিছাতে খুচৰি মেলি তুমি নিজেই নিজৰ কপালত মৃত্যুটো লিখিবলৈ চেষ্টা নকৰিবাচোন। আহিছো, গুড নাইট। আৰু কিমান টাইম লাগে? কত সহি কৰিব লাগিব? তাতে দেখাই দিব লাগিব। ঐ দেখাই দে, ইয়াতে। ঐ অলপো চালাকিবি নকৰিবি, পুলিচে ঘেৰা কৰিছে তহঁতক, কলিতা পিছফালে যাওক। অ'কে ছাৰ। ঐ ৰ, কৈছিলো নহয় চালাকিবি নকৰিবি বুলি। ছাৰ ইয়াক মই ধৰিছো, কলিতা ইয়াত এটাৰ ভৰিত গুলী লাগিছে, এম্বুলেন্স মাতক। অ'কে ছাৰ। থেংক ইউ ইন্সপেক্টৰ। ইটছ আৱাৰ ডিউটি, সৰি ঘৰ এখিনি ষ্টেপ লোৱাৰ কাৰণে। আপুনিতো আপোনাৰ ডিউটি কৰি আছে, ইয়াত বেয়া পোৱাৰ কোনো কথাই নাহে। এই ল'ৰাকেইজনৰ পৰা এতিয়া বহুতে কথা ওলাই পৰিব যিটো অৰুণাভৰ কেছটোত হেল্প কৰিব। এক্সেক্টলি। মই ইন্সপেক্টৰে কৈছোঁ, এটা লোকেশ্যন পঠাই আছোঁ, ইমিডিয়েটলি এম্বুলেঞ্চ পঠাই দিয়কচোন। কালি ল'ৰাজনক কোৰ্টলৈ নিয়া হ'বনে নহ'ব? নিশ্চয় নিয়া হ'ব, এতিয়া খেলটো এতিয়াহে জমিব। পিছে হাকিমৰ আগত কি কয় সেইটোহে আচল কথা, তথাপিও নিয়াৰ আগত পাঠ এটা পঢ়াম তাক। নমস্কাৰ ছাৰ, মই বিনয় চহৰীয়ে কৈছোঁ। হয়, আজি সেই ল'ৰাটোক কিমান সময়ত কোৰ্টত হাজিৰ কৰাব?